তোমালোকে কৈ আছা যে বিদেশী তোমালোকে আনিব নালাগে, এই আতে বিদেশী আনিব নালাগে, তোমালোকে বিদেশীকে রঙা দলিছা দিছা। এইটো মোৰ লাজেই লাগে এইটো কবলৈ, সেইটো আক্ষেপ থাকে, কাৰণ পলিটিক্সটো এটা মেল ডমিনেটেড ফিল্ড আৰু তাত টিকি থাকিবলৈ অকণমান বহুত কিট কব লাগিব, ধৈৰ্য লাগিব। এতিয়া মই মোকো বহুতে কয় যে তোমাক কিয় আগতে টিকেট নিদিলে, মানে যিটো ভাল সময় আছিলে কংগ্ৰেছৰ সেইটো সময়তো মই বিচাৰিছিলোঁ। মুখ্যমন্ত্রী আৰু ফাইনান্স মিনিষ্টাৰ বা হেলথ মিনিষ্টাৰ তেখেতৰ সুপাৰ চিএম যি আছে তেখেতসকলৰ মাজত যি সংঘৰ্ষ এটা হৈছে সেইটো নিশ্চয় ভাবোঁ যে এফেক্ট কৰিব। নমস্কাৰ, মাই নিউজ এনিৰ বিশেষ অনুষ্ঠান পলিটিকাৰ আন এটা খণ্ডলৈ মই প্ৰণয় বৰদলৈ আপোনালোকক জনাইছোঁ স্বাগতম। আজিৰ খণ্ডৰ আমাৰ যিগৰাকী অতিথি তেওঁক আপোনালোকৰ সৈতে পৰিচয় কৰাই দিয়াৰ প্ৰয়োজন নাই, তেওঁ প্ৰায়ে তেওঁলোকৰ দলৰ হৈ টেলিভিশ্যনৰ মজিয়াত প্ৰায়ে তেওঁ আহে। তেওঁ অসমৰ এখন চিনাকি মুখ, তেখেত হৈছে প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা, তাৰ লগতে তেখেতে দলৰ ছিনিয়ৰ মুখপাত্ৰ, দলৰ জ্যেষ্ঠ মুখপাত্ৰ ববিতা শৰ্মা। ববিতা শৰ্মাক মই স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানলৈ। পোনে পোনে ববিতা শৰ্মাৰ পৰা জানিব বিচাৰিছোঁ, আচলতে ববিতা শৰ্মা যিটো নিৰ্বাচন আহি আছে অহা, ববিতা শৰ্মা পূৰ্বতে গুৱাহাটী লোকসভা সমষ্টি প্ৰাৰ্থী আছিল যোৱা নিৰ্বাচনত 2019ত, আৰু 2016ত পূব গুৱাহাটী সমষ্টিত তেখেতে কংগ্ৰেছ দলৰ প্ৰাৰ্থী আছিল। অহা নিৰ্বাচন যিটো হ'ব সেই নিৰ্বাচনত ববিতা শৰ্মা পূব গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী হ'ব নোৱাৰে? মই এতিয়া এইটো কথা মোৰ ওপৰত নাই, আমি দলত কিয় থাকোঁ, এটা পলিটিকেল পাৰ্টিৰ লগত আমি জড়িত থাকোঁ কাৰণ আমি ৰাইজৰ সেৱা কৰিবলৈ আগবাঢ়োঁ। দুবাৰ মই ইলেকশ্যন খেলিলোঁ, 2016 আৰু 2019ত। এই দুটা সময়ত দলে মোক যিটো সুবিধা দিলে, আৰু কিন্তু আমি সফল হ'ব নোৱাৰিলোঁ সেইটোত। এতিয়া আকৌ নতুনকৈ মই ইলেকশ্যন খেলিম নে নেখেলোঁ এই কথা চিন্তা কৰাটো মোৰ হাতত নাই, আগতেও টিকেট পোৱাটো মোৰ হাতত নাছিলে, নহ'লে মই সেইটো ঠিক আছে। কিন্তু যিহেতু নিৰ্বাচনত প্ৰত্যেকৰে এটা ইচ্ছা নিচ্ছাৰ কথা থাকে, প্ৰাৰ্থী হ'বলৈ হ'লে এটা মনৰ এটা স্পৃহা থাকিব লাগিব যে মই এইবাৰ এই নিৰ্বাচনত এইবাৰ প্ৰাৰ্থী হ'ম। ববিতা শৰ্মাই দীৰ্ঘদিন ধৰি দলত আছে আৰু পূব গুৱাহাটীৰ কাম কাজলৈ ববিতা শৰ্মা উত্তৰপূৰ্বে জড়িত, গতিকে নিশ্চয় এটা মনত বাসনা আছে। সেই কথা নহয়, মই সেইটো সেইকাৰণে মই ক'ব খুজিছোঁ কাৰণ মই 2002ৰ পৰাই সক্ৰিয়ভাৱে পাৰ্টিত আছোঁ, কিন্তু মই 16 বছৰৰ মূৰত নমিনেশ্যন পাইছোঁ, গতিকে মই তেতিয়াতো বহুত বিচাৰিছিলোঁ টিকেট, সেই সময়তো মই পোৱা নাছিলোঁ, গতিকে মোৰ হাতত নহয় টিকেট পোৱাটো বা নমিনেশ্যন পোৱাটো, সেইটো দলৰ ওপৰত নিৰ্ভৰ কৰে, দলে যি ভাবে সেয়াই হ'ব। সেইটো দলৰ ওপৰত নিৰ্ভৰ কৰিব, মোৰ ওপৰত নহয়। কিমান সাজু প্ৰদেশ কংগ্ৰেছ আপুনি এগৰাকী সাধাৰণ সম্পাদিকা, কিমান সাজু? কাৰণ নিৰ্বাচনৰ কাৰণে ইতিমধ্যে ৰাজনৈতিক দলবিলাকে তৎপৰতা আৰম্ভ কৰি দিছে, বিজেপিও সম্পূৰ্ণ প্ৰস্তুতি চলাইছে, কংগ্ৰেছলৈ প্ৰস্তুতি চলাইছে, কিন্তু দল হিচাপে কিমান সাজু সাংগঠনিক দিশত? আমি দেখিছোঁ ৰিপুণ বৰা ডাঙৰে যেতিয়া কাৰ্যভাৰ গ্ৰহণ কৰিলে তেখেতে কিন্তু বহুতখিনি শক্তিশালী কৰিছে, আমাৰ দলৰ কাৰণে বহুত কাম কৰিছে, আৰু তেখেতক আমি প্ৰত্যেক দিনাই আমি দেখিছোঁ বহুত কষ্ট কৰিছে তেখেত, গতিকে এইটো নুই কৰিব নোৱাৰি যে দল সংগঠন শক্তিশালী হোৱা নাই বুলি। আৰু তেখেতৰ যিটো লিডাৰশ্বিপত গৈ আছে আজি দল, বহুতে ক'ব পাৰে যে বহুতৰ মতামত বেলেগ হ'ব পাৰে, কিন্তু মই একেবাৰে নিউট্ৰেলভাৱে ক'ব খুজিছোঁ কাৰণ আমি বহু প্ৰেচিডেণ্টৰ লগতো আমি কাম কৰিছোঁ আগতে, গতিকে তেখেতৰ এটা ভিজন লৈ পেলাই তেখেতে কাম কৰি গৈ আছে, আৰু সেইটো কিন্তু কিমান দূৰ মানুহে আঁকোৱালি লৈছে মই নাজানো, সেইটো ক'বলৈ নাযাওঁ, কিন্তু মই ভাবোঁ মানুহে আঁকোৱালি ল'ব লাগে কাৰণ তেখেতে বহুত কষ্ট কৰিছে। আৰু এটা আমাৰ আইডিয়লজি আছে, সেই আইডিয়লজি ফ'ল' কৰি আজি আমি গৈ আছোঁ, মানুহে দেখি আছে কি হৈ আছে, যিমানবোৰ প্ৰতিশ্ৰুতি দিছিলে বিজেপিয়ে সেই প্ৰতিশ্ৰুতিবোৰ আজি ফলপ্ৰসূ হোৱা নাই, গতিকে সেইবিলাক মানুহে চিন্তা চৰ্চা কৰিবলৈ সময় আহি পৰিছে। ইমান পৰিৱৰ্তন লাগে বুলি কৈছিলে, সেই পৰিৱৰ্তন আজি কলৈ গ'ল, পৰিৱৰ্তনৰ পৰা আজি মানুহক পৰিত্ৰাণ লাগে বুলি মই ভাবোঁ। পৰিৱৰ্তন কৰিছিলে যে তেওঁলোকে, সেই পৰিৱৰ্তনৰ পৰা আমাক এতিয়া পৰিত্ৰাণ লাগে, আমি সেইটো পৰিত্ৰাণ বিচাৰিছোঁ এতিয়া। কথা এনেকুৱা, আপোনালোকৰ দলৰ বিৰুদ্ধে এটা অভিযোগ আছে শীৰ্ষ নেতৃত্বৰ বিৰুদ্ধে, যে শীৰ্ষ নেতৃত্ব বহুতা বিভক্ত, দলত কেইবাটাও শিবিৰ আছে, তৰুণ গগৈ নেতৃত্বত এটা শিবিৰ, ৰিপুণ বৰাৰ এটা শিবিৰ, ৰকিবুল হুছেনৰ এটা শিবিৰ, প্ৰদ্যুৎ বৰুৱাৰ এটা শিবিৰ, আন নালাগে প্ৰদেশ কংগ্ৰেছৰ সভাপতি কোনোবা তাক লৈ যাচ্ছে বাক বিতণ্ডা চলি আছে,
প্রদুর্বল হব নে রকিবুল হব নে অজন্তা নায়ক হব এইবিলাক লৈ যথেষ্ট বিতর্ক হয়ে আছে। দলীয় এই অভ্যন্তরীণ কণ্ডলে অহা নির্বাচন আপনার বিঘিন নঘটাব জানো? চাওক, মানুষের সকলোরে এটা এটা নিজের সাকে ড্রিম থাকে চিফ মিনিষ্টাৰ হবলে, কারণ আমি বিজেপিটো দেখি আছো চিফ মিনিষ্টাৰ হবলে কারণে যিখিনি এটা তাত তেওঁলোকৰ মাজতো বহুত কুচকাওয়াজ চলি আছে কোন চিফ মিনিষ্টাৰ হব। কিন্তু মানুহৰ নিজৰ এটা পার্সোনেল ড্রিম থাকে, কিন্তু মই ভাবো যে দলৰ খাতিৰত সেইটো ড্রিম মানুহে ৰাখিব নালাগে। দল সকলোৰে ওপৰত, ব্যক্তিৰ ওপৰত দল, আমাৰ এটা সকলোৰে চিন্তা হব লাগে আমি কেনেকৈ একগোট হৈ দল শাসনলৈ আনিব পাৰো ৰাইজৰ কাৰণে, অকল নিজৰ কাৰণে নহয়। আজি খুবেই দরকার, মানুষে যদি কম্পেয়ার করে চায় 15 বছর যেটা কংগ্রেস সরকার আসলে আর আজি যেটু পরিস্থিতি তার তুলনা করে চালে মানুষে নিজেই গম পাব যে পরিস্থিতি কেনেকা হয়েছে। আর এই নহয় যে অকল করোনা আহি গল কারণে করোনাক দুঃখ দিব নয়, করোনার আগরপ্রাই পরিস্থিতি বেয়া হয়ে আহি আসলে, ইকনমিয়ে কক বা সেফটি সিকিউরিটি কক, ল এন্ড অর্ডারে কক, গতি সেই মানুষের চালি জারি চাব লাগিব। আর সেই চালে মই ভাবু যে আমার দলের সকলে দল কেনে আমি পার্থী পাওয়ারলে আনিব পারো সেইটো বেশি গুরুত্বপূর্ণ মনে হয়। দলের মতদ্বৈধতা আছে অলমান, সেইটো সকলোরে ফ্যামিলিত নাথাকে নেকি? আমার এটা ফ্যামিলি আজিকালি দেখো এটা ফ্যামিলিরে বেলেগ বেলেগ মানুষে বেলেগ বেলেগ পার্টির ভোট দিয়ে। আগতে তো সেইটো নাছিলে যে এয়া কংগ্রেসি ঘর বলে আমি জানিছিলো, এয়া সিপিএমৰ ঘর বলে আমি জানিছিলো, তেওঁলোকে সকলোৱে সিপিএমকে ভোট দিব বা কংগ্রেসকে দিব বা জনতা পার্টিকে দিব। কিন্তু আজিকালি ঘরের ভিতরতে বহুতর মাজতে যে মোদীক ভাল পায়, কিছুমানে রাহুল গান্ধীক ভাল পায়, গতিকে কিছুমানে মোদীক বেয়া পায়, কিছুমানে রাহুল গান্ধীক বেয়া পায়, এই তেনেকুৱা ধরনের মতবিরোধ ঘরতেই থাকে। গতিকে দলত নাথাকে কোনো যুক্তি নাথাকে, কিন্তু সেই নহয় যে ডাজন্ট মিন যে এনেকুৱা ধরনের একটা পরিস্থিতি আহিব যে একেবারে ভাঙি সুরমার হয়ে যাব, সেটা হব নয়। কারণ দল একটা পরিয়ালের দরে আর দলের মানুষে এইখানে সেই তার ঊর্ধ্বত আহি পেলায় কাম করব লাগে। যাবার গুয়াহাটি লোকসভার সমষ্টির নির্বাচনের সময় দেখিছিল ববিতা শর্মায় যথেষ্ট শক্তিশালী রূপ অবতীর্ণ হয়েছিল, কারণ যথেষ্ট গোটাই গুয়াহাটিত সভা সমিতি করেছিল, রাইজের সঁহারি পাইছিল। আর যেটা দেখিছিল যে ভোট গণনা যিদিন হল সেইদিন দুপুরিয়া সময়লৈকে ববিতা শর্মা আগবাড়িয়েছিল প্রায় 1 লাখের অধিক ভোটত, তারপর পথ পরিবর্তন হয়ে গেল। সেই কথাটা কিন্তু আক্ষেপ হয়নি যে মই অল্প জয়ের আশা দেখিও বাকিত ব্যর্থ হবলগীয়া হল? ডেফিনেটলি আক্ষেপ হয়, কারণ যেতালেকে আমার রুরেল ভোটসখিনি আহি আসলে আমি আগবাড়ি আসিলো, আর যেতিয়া সিটির ভোটসখিনি আহিলে তেতিয়া আমার পিছুয়াই গলো। আর সকলে গুয়াহাটি ভিতরখিনি পা আমি বহুত মানে পিছুয়াই গলো। আর এটু বহুতেও কয় যে সকলে আশা করেছিল যে গুয়াহাটিত ইমান শিক্ষিত লোক সকল থাকে, শিক্ষিত লোক সকল থাকি পেলায় তেওঁলোকে কিয় ভোট নিদিলে, সেইটো কথা বহুতে কৈছিলে। কারণ মই কব খোঁজা নাই যে মই বেছি ভাল ক্যান্ডিডেট আছিলোঁ বা নিশ্চয় মানে সেইটো মই নিজে কব খোঁজা নাই, কিন্তু মানুহৰ মুখৰ পৰা মই যিখিনি গম পাইছিলোঁ, তেখেতসকলে মোক যিটো ৰেছপন্স দিছিলে ৰাস্তাই ঘাটে যাওঁতে, অচিনাকি মানুহ আহি মোক কৈছিলে যে আমি আপোনাকে ভোট দিম, সেই তেনেকুৱা ধৰণৰ কিন্তু ফলটো মই নাপালোঁ। 4টা সমষ্টি ভোটৰ বাকচত পৰিণত হৈছিল। আর ববিতা শর্মা বা জানি বিচার যে ববিতা শর্মা একটা কংগ্রেসী পরম্পরা থাকা একটা পরিয়াল, এই পরিয়ালের পর বিশেষ ফণী শর্মার বয়ারী এসময় দলের তখন উপসভাপতি আসে আর দলের এজন জ্যেষ্ঠ নেতা, এই রাজনীতির জগৎখনের কেনে ববিতা শর্মা জড়িত হয়ে পড়েছে? আসলে বহুতে নাজানেও যে মোর শহুর ঘর তো আছেই, কিন্তু মার ফালর সভাপতি আছে তখন আপনার মামা দলিত কুমার দলে, আর তেখেত সভাপতিও আসলে, তেখেত এমপি আছিল লক্ষিমপুরৰ, আর মোৰ মাও জড়িত আছিলে, সক্রিয়ভাবে জড়িত আছিলে, মহিলা কংগ্রেসের ভাইস প্রেসিডেন্ট আছিল। আর বহুত সরুরেপরা মই মাৰ লগত মিটিংত যাও, আমার তেতিয়া হাদায়তপুরত কংগ্রেস ভবন আছিল, সেই সময় আনোয়ার টাইম মোৰ পারুল বৰা তেখেতসকলের সময়েরপরা মাহতে খুব সক্রিয়ভাবে লাগি আছিল। আর সেই পরিবেশতে ডাঙর হয়েছিল, মাহতে বহুত মানুষের সংস্পর্শত বহুত মানুষের কারণে কাম করেছিলেন, রাইজর কারণে কাম করা আমি সরুরেপা দেখিছো যে রাইজর জড়িত আছিল, সেইখিনিরপা নিশ্চয় অকমান মোৰ ইনফ্লুয়েন্স আছিল। যদিও মই অলপ দেরিকে আহিলো, মই স্টুডেন্ট সময় স্টুডেন্ট পলিটিক্স করা নাই, আর যেহেতু মোৰ শহুর দেউতাও সেইটো পার্টিরে আছিলে, আর সেই সময়ত 2001ত কমলনাথ জি আমার ইনচার্জ আছিল। তার আগতে কিন্তু মই এটো কব লাগিব, 1998 মানতে মোক প্রদ্যুৎ বৰদলৈ ডাঙরিয়া, তেখেতে মোক প্রদ্যুৎ বৰদলৈ দাদা, তেখেতে মোক এবার এটা কৈছিলে তুমি আমার পার্টিলৈ কিয় নাহা 1998 মানতে, তেতিয়া অম্বিকা সোণী আমার ইনচার্জ আছিলে, সেইটো সময়ত ইনচার্জ আছিলে, আর তেখেতে এটা মিটিং দিছিলে বেলিভিউত,
আমার বুট করু তরুণ গগৈ স্যার তেখেতে প্রেসিডেন্ট আছিল, মও গৈছিল সেই মিটিংখনত, বেলিভিউ মিটিংখন। কিন্তু সেই সময় যেহেতু মোর শহুর দেউতা সক্রিয়ভাবে আসে, মই তেতিয়া এটা ক্ল্যাশ নহবর কারণে মানে মই ভাবিছিলো মই এতিয়া নাহো, মই পিছত আহিম বাৰু যেতিয়া সময় হব। আর 2001 চনত যেতিয়া কমলনাথ ডাঙরিয়া ইয়াত ইনচার্জ আছিল, তেতিয়া মোর দেউতা শহুর দেউতা ভাইস প্রেসিডেন্টও আছিল, তেতিয়া মোক তেওঁ কলে তোমার তুমি কিয় পার্টিলৈ নাহা। মই কৈছো মই মিডিয়া রিলেটেড হয়, মই তেতিয়া মিডিয়াত আছিলো, সিরিয়াল কৰিছিলো, মই মিডিয়া রিলেটেড যদি আপনার সংগঠনত কিবা কাম করব পাৰো নিশ্চয় আহিম। তেতিয়া মোক স্পোকস পার্সন দিলে, ঘাটুয়ার পবন সিং ঘাটুয়ার ডাঙরিয়া তেখেত আসিলে সভাপতি, তেখেতেও বহুত এনকারেজ করেছিল, আর মুখ্যমন্ত্রী আসিলে আমার তরুণ গগৈ ডাঙরিয়া, সংগঠনত কাম করবলে মই সুবিধা পাইছিল। কারণ মই ভাবিছিলো যে আমার মিডিয়াত আমি এটা আমার সৰু সৰু এডসবোৰ আমি আগতে কেতিয়াও অহা নাছিলে, এডভার্টাইজমেন্ট ইন পলিটিক্স। তো মই সৰু সৰু এড 2003 যেটো মিউনিসিপাল ইলেকশন হৈছিল তেতিয়া অকণি অকণি এড বনাইছিলো, নিজৰ খৰচতে বনাইছিলো, সেইবোৰ বনাই পেলাই আমি কেবল টিভিত দিছিলো। তেতিয়াতো বেলেগ চেনেলবোৰ খুব কম নাছিলেই, খালি দূরদর্শন আছিলে, কেবল চেনেলত দিছিলো আমি যে মেক গুৱাহাটী ক্লিন এণ্ড গ্ৰীন এনেকুৱা ধৰণৰ বাণীবোৰ, চিফ মিনিষ্টাৰ আৰু সভাপতিৰ বাণীবোৰ আমি দিছিলোঁ, এছ এম এছ কেম্পেইন কৰিছিলোঁ, ৱেবছাইট কৰিছিলোঁ 2004ত, তেতিয়া আৰু ইলেকশ্যনত 2006 ইলেকশ্যনত আমি টিভি এড দিছিলোঁ, সেইবোৰ তেতিয়া নতুন আছিল, নতুন আছিলে, নতুন আইডিয়াবোৰ আছিলে, টুইটাৰ ফেচবুক এইবোৰ আমাৰ গ্ৰুপেই কৰিছিলোঁ আমি সকলোৱে। এই ৱেবছাইট খোলোতে আমাৰ লগত আব্দুল খালেকো আছিলে, তেতিয়া আজি এম পি, তেখেতো স্পোকস পার্সন আছিল, আমি সকলে মিলি পেলাই এবার কাম করেছিল পার্টি কাম। মানে বহুটা সময় যেটা মুখপত্র দায়িত্ব লৈছিল সেই সময় একদম ইয়ংগেস্ট মোস্ট বলি ইয়ংগেস্ট নহয় আব্দুল খালেক বুটকে সরু বয়সত। আচ্ছা, মই খালি এটা ববিতা সময় জানিব বিচাৰিছো যে এটা এটা কংগ্রেসী পরম্পরার পরিয়ালৰ পৰা বহুটা সময় এই দলটোৰ লগত আছে, দলৰ কাম কৰিছে বিভিন্ন, আৰু এতিয়াতো দলৰ সাধারণ সম্পাদকৰ দায়িত্বত আছে। এতিয়া ববিতা শর্মাক অসমৰ মানুহে নিশ্চয় জানে যে ববিতা শর্মাৰ আন এটা পৰিচয় আছে, যে তেওঁ কেইবাখনো ধাৰাবাহিক অভিনয় কৰিছিল, আৰু ববিতা শর্মা কলেজৰ প্ৰফেচাৰ আছিলে। মই সেই অধ্যায়টো অকণ জানি ল'ব খুজিছোঁ। মানে প্ৰথমতে বিদেশত আপোন মানুহ, বিদেশত আপোন মানুহ এসময়ত অসমৰ অন্যতম জনপ্ৰিয় ধাৰাবাহিক আছিল, মানুহৰ ঘৰে ঘৰে সেই গানটো প্ৰচাৰ হৈছিলে, সেই ধাৰাবাহিকখনৰ আইডিয়াটো, আৰু সেই সময়ত ববিতা শর্মাই ধাৰাবাহিকখনৰ এংকৰ কাম ডাইৰেক্টৰ আছিল, প্ৰডিউচাৰ আছিলে, কি ক'ব এতিয়া? মই 1993ত কলেজৰ চাকৰিটো পাইছিলোঁ, পাছ কৰিছিলোঁ 91ত, মোৰ 92ত বিয়া ছাবজেক্ট হিষ্ট্ৰী, মোৰ বিয়াৰ পাছত এম এ ফাইনেল দিছোঁ, তাৰপিছত ৰিজাল্টটো আহিলে, আহি আৰু ৰিজাল্ট পোৱাৰ এবছৰ পিছতে চাকৰি পালোঁৱেই পাণ্ডু কলেজত। গতিকে একেবাৰে ষ্টুডেণ্টৰ পৰা টিচাৰ হৈ গ'লোঁ এনেকুৱা ধৰণৰ হয়। কিন্তু মই দুটা চাকৰি পাইছিলোঁ, দূৰদৰ্শনতো পাইছিলোঁ প্ৰডাকশ্যন এছিষ্টেণ্ট। সেইটো সময়ত মোৰ ইচ্ছা আছিলে প্ৰডাকশ্যন এছিষ্টেণ্টৰ চাকৰি লোৱাটো, কাৰণ মই টেলিভিশ্যনৰ লগত জড়িত আছিলোঁ এজ এ নিউজ ৰিডাৰ, এজ এ প্ৰেজেণ্টাৰ, মই এইটো কলেজীয়া দিনৰ পৰাই আছিলে আমাৰ। যেতিয়া দূৰদৰ্শন এম এম চৌধুৰী হস্পিটেলৰ ওচৰত দূৰদৰ্শন যেতিয়া আছিলে, তেতিয়াই মই এমপ্লয়মেণ্ট নিউজ পঢ়িছিলোঁ কলেজৰ সময়তে, আৰম্ভণিৰ সময়তে, তেতিয়া দূৰদৰ্শন, সেইটো 1988ত পঢ়িছিলোঁ। তেতিয়া তাৰপিছতে বিয়া হ'ল, তাৰপিছত চিৰিয়েলো কৰিছোঁ, চিন্ময় প্ৰথম ধাৰাবাহিকখন কৰিছিল জীৱনৰ বাটত, প্ৰথম স্পনচাৰ্ড চিৰিয়েল, তাতো এক্টিং কৰিলোঁ। ইতিমধ্যে মোৰ বিয়া হ'ল, বিয়া হোৱাৰ পিছত তাৰ আগতে পানী চিনেমাখনো কৰিলোঁ, সূত্ৰপাত কৰিলোঁ, দুই এটা চিনেমাও কৰিলোঁ। বিয়া হোৱাৰ পিছত ভাবিলোঁ যে মই চাকৰিটো পালোঁ, চাকৰিটো যেতিয়া পালোঁ চবেই মোক ক'লে, ঘৰৰ সকলোৱে ক'লে যে লেকচাৰটো লোৱা, তুমি দূৰদৰ্শনটো ল'ব নালাগে আৰু, কাৰণ এইটো বেছি জানাই নহয় সবে, লেকচাৰ বেছি প্ৰেষ্টিজিয়াছ, সময় বেছি পাবা, ল'ৰা ছোৱালী হ'লে টাইম বেছি দিব নালাগিব, সেইকাৰণে আৰু সেইটোকে ল'লোঁ, লেকচাৰটোকে ল'লোঁ, 9 বছৰ কাম কৰিলোঁ। ইতিমধ্যে আমি প্ৰডাকশ্যনো নিজৰ আৰম্ভ কৰিলোঁ, গীতিমালিকা বুলি এটা প্ৰগ্ৰেম আছিল আমাৰ, সেইটো প্ৰগ্ৰেম মানস অধিকাৰী, এতিয়া প্ৰয়াত মানস অধিকাৰীৰ ডাইৰেকশ্যনত, তেতিয়া প্ৰথম এলবাম ছংবিলাক আমি আৰম্ভ কৰিছিলোঁ বিভিন্ন আৰ্টিষ্টৰ লগত, খগেন মহন্ত ডাঙৰীয়া, অৰ্চনা মহন্ত ডাঙৰীয়াকে ধৰি একদম ইয়াংগেষ্ট কৃষ্ণা মহন্ত, তেনেকুৱা ধৰণৰকে কৃষ্ণা দেৱী, আমি সকলোকে এটা চান্স, প্লেটফৰ্ম এটা আছিলে ধুনীয়া। সেইটো প্ৰগ্ৰেম কৰোঁতে তাৰ 50th এপিছ'ড যেতিয়া আমি কৰিছিলোঁ,
তেতিয়া আমাক ডক্টর নিপেন বৰকটিকি চিনময়ৰ মামা তেখেতসকলে এটা প্ৰগ্ৰাম কৰিছিল ইংলেণ্ডত ভূপেন দাক লৈ পেলাই তেখেতসকলে ইনভাইট কৰিছিল আমাক কলে তোমালোকৰ প্ৰগ্ৰামত এটো দেখাব পাৰিবা নেকি তেতিয়া আমি 50 বছৰ যেটো 50তম এপিসোড সেই এপিসোডৰ কাৰণে আমি তেতিয়া শ্বুটিং কৰিবলৈ গলো ভূপেন দাৰ সৈতে আমি শ্বুটিং কৰিলোঁ গোটেই প্ৰগ্ৰামটো আমি গীতি মালিকাত দেখালো তেতিয়া আমাৰ এটা এক্সপিৰিয়েন্স হ'ল বাহিৰত শ্বুটিং কৰাটো তেতিয়া অকল চিন্ময় আৰু ময়ে গৈ পেলাই গোটেইখিনি কাম কৰিলোঁ তাতে এটা কেমেৰামেন আমি এজন যোগাৰ কৰি পেলাই কিন্তু কেমেৰামেন তাত যদি লওঁ বহুত এক্সপেন্সিভ হৈ যায় সেইকাৰণে আৰু নেক্সট টাইম আমি যেতিয়া বিদেশত আপোন মানুহৰ কাৰণে অফাৰ পালোঁ কানাডাৰ পৰা তেতিয়া আমাক ক'লে মিষ্টাৰ গকুল শৰ্মা তেখেত প্ৰেচিডেণ্ট আছিলে আসাম এছ'চিয়েশ্যনৰ তেখেতে আমাৰ ইটো প্ৰগ্ৰামৰ কথা গম পালে গীতি মালিকাৰ কথাটো আমি যে গৈ শ্বুটিং কৰিছোঁ সেইকাৰণে তেখেতে আমাক ক'লে যে তোমালোকে ইয়াতে আমাৰ কিবা এটা কৰি দিব পাৰিবা নেকি আসাম ডে টৰণ্টত আছিলে 2001ত সেই তেতিয়া দ্য কনচেপ্ট ৱাজ বৰ্ণ চিন্ময় তেতিয়া ক'লে মই এনেকৈ এটা ইনভিটেশ্যন পাইছোঁ আমাক কৰিবলৈ কৈছে মানস আৰু চিন্ময় মই কথা পাতিছোঁ আমি এনেকুৱা এটা প্ৰগ্ৰেম কৰোঁ য'ত তুমি ইণ্টাৰভিউ ল'বা তেতিয়া মই ক'লোঁ মই অকল ইণ্টাৰভিউ এনেকৈ বহি পেলাই নলওঁ অলপমান আৰু মানে ইনফৰ্মেল কৰিব লাগিব ইনফৰ্মেল কৰিলে আমি ট্ৰেভেলগ টাইপৰ কৰোঁ লাগিলে আমি বাহিৰত কথা পাতোঁ খোজকাঢ়ি কথা পাতোঁ কিচেনত কথা পাতোঁ মানে য'তে ত'তে পাৰ্কত বহি কথা পাতোঁ সেই তেনেকুৱা কৰোঁ দিয়া তেতিয়া উই ৱেণ্ট উইথ এন অ'পেন মাইণ্ড আমি কোনো নিৰ্ধাৰিত যে এনেকেই কৰিম বুলি ভবা নাছিলোঁ আমি গলোঁ ফিক্স ফ্ৰেম নহয় আৰু কেমেৰামেন চিন্ময় এটা কেমেৰা লয় মানসে এটা কেমেৰা লয় মই চাউণ্ড কৰোঁ মই চাউণ্ড ৰেকৰ্ডিষ্ট তিনিজনীয়া টিম মেকআপ নিজে বহুত ঠাই ঘূৰা হ'ল 13টামান কাণ্ট্ৰি ঘূৰা হ'ল 13খনমান কাণ্ট্ৰি ঘূৰা হ'ল ছাকচেছ ষ্টৰী লগতে তেওঁলোকৰ ষ্ট্ৰাগলখিনি আছে সেইবোৰ শুনি মানুহে ভাল পাইছিলে নিশ্চয় আজিও মই মেছেজ পাওঁ ফেচবুকত যে সৰু সৰু ল'ৰাবিলাক এতিয়া ডাঙৰ হৈ গ'ল যে আমাক মা দেউতাই সেইটো সময়ত একেবাৰে খেলা ধূলা কৰাৰ পিছত আহি পেলাই বহিব দিয়ে এখন চিৰিয়েল চাবলৈ কাৰণে সাধাৰণতে মাক দেউতাকে চিৰিয়েল চাবলৈ মানা কৰে কিন্তু এইখন চাবলৈ দিছিলে আৰু কয় যে আমি আমাৰ ককাৰ কোলাত বহি চিনেমা চিৰিয়েলখন চাইছিলোঁ সিদিনাখন ফেচবুকত মই পাইছোঁ মোৰ পাই ভালো লাগে যে 20 বছৰ মূৰতো মানুহে নষ্টালজিয়া নষ্টালজিক এটা মেমৰি আছে উইথ বিদেশত আপোন মানুহ তাৰপিছত ধাৰাবাহিকৰ সেই কাৰবাৰটোত বহুত সময় জড়িত হৈ আছিল মই সেইটো আমাৰ চিৰিয়েলখন 2008লৈকে চলিলে ইতিমধ্যে মই পাৰ্টিটো কাম কৰি আছিলোঁ আৰু 2005ত এটা মোৰ হেৰি হ'ল যে গভৰ্ণমেণ্টৰ ফালৰ পৰা যিহেতু আমাৰ চৰকাৰ আছিলে তেখেতসকলে মোক আৰু এটা দায়িত্ব দিলে ফিল্ম ফাইনেন্স ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ চেয়াৰপাৰ্চন হিচাপে সেইটোও কৰি আছিলোঁ ধাৰাবাহিকো কৰি আছিলোঁ কিন্তু ধাৰাবাহিকটো আমি 2008ত শেষ কৰি দিলোঁ কাৰণ বহুত চেনেলছ আহি গ'ল ইতিমধ্যে আৰু ইমান আগ নবঢ়ালোঁ আৰু আমি তেতিয়া আগতে কমিশন প্ৰগ্ৰাম থাকোঁতেও কৰিছিলোঁ উইমেন ৰিলেটেড প্ৰগ্ৰামছ মামিনী ৰসম বাইদেউৰ ওপৰত মই কৰিছোঁ গৰিমা হাজৰিকা বাইদেউৰ ওপৰত মই কৰিছোঁ চক্ৰবেলু সৰু আৰ্চাৰ তেওঁৰ ওপৰত কৰিছোঁ আৰু এই ৰিচেণ্টলি 2 বছৰ আগতে মই কৰিলোঁ অৰুণা মুখাৰ্জী কেৰেলাত যিটো ডকুমেণ্টাৰী ফিল্ম ফেষ্টিভেল হয় তাত অফিচিয়েল এণ্ট্ৰি আছিল আৰু ইয়াতে চলচ্চিত্ৰম বুলি এটা অৰ্গেনাইজেশ্যন আছে তেখেতসকলৰ তাত স্পেচিয়েল জুৰি মেনশ্যন পাইছে প্লাছ চাউথ এছিয়ান ফিল্ম ফেষ্টিভেল বুলি এটা আছে কলকাতাত তালৈও ইনভিটেশ্যন পাইছে আৰু এটা বেষ্ট এডুকেশ্যনেল ফিল্ম বুলি এটা মানে CEC বুলি আছে দিল্লীত তেওঁলোকৰো এইটো বেষ্ট এডুকেশ্যনেল ফিল্ম হিচাপে আমাক মাতিছিলে পণ্ডিচেৰীলৈ কিন্তু লকডাউনৰ কাৰণে আমি যাব নোৱাৰিলোঁ মই কথা জানিব খুজিছোঁ খালি ববিতা শৰ্মাৰ তাৰ আগতে ববিতা শৰ্মাৰ আৰু এটা পৰিচয় আছিলে সেই সময়ত অসমত প্ৰথমবাৰ কাৰণে অসমলৈ এনেকুৱা আজিকালি সকলোৱে জানে যে মিছ অসম মিছ আসাম মিছ নৰ্থ ইষ্ট এইবিলাক আজিকালি হৈ থাকে কিন্তু ববিতা শৰ্মাই কিমান চনত 1988 1988 ববিতা শৰ্মাই মিছ নৰ্থ ইষ্ট আছিল মোৰ মনত আছে মোৰ লাজেই লাগে এইটো ক'বলৈ কেনেকে জড়িত হ'ল ইট ৱাজ বাই ফ্লুক মই কোনো প্লেন কৰা নাছিলোঁ বিউটি কণ্টেষ্টত জইন কৰিম বুলি কলেজত আছিলোঁ মোৰে এগৰাকী মোতকৈ সৰু বাৰু ৰাখী গোস্বামী বুলি তেখেতে মোক ক'লে তাই মোক ক'লে যে ববিতা বা তুমি আমাৰ লগতে যাবা নেকি অসমীয়া সাজপাৰ পিন্ধিব লাগিব এনেকৈ কৈছে ৰেপ্ৰেজেণ্ট আসাম মই তেতিয়া ভাবিলোঁ অঁ ঠিক আছে স্প্ৰিং অটম ফেষ্টিভেল আছিলে শ্বিলঙত ৰেপ্ৰেজেণ্ট আসাম মেখেলা চাদৰ পিন্ধিব লাগিব এনেকৈ বুলি মই প্ৰিপেয়াৰ্ড হৈ গ'লোঁ আৰু মেখেলা চাদৰ পিন্ধিব লাগিব তাত গৈ গম পাইছোঁ এইটো বিউটি কণ্টেষ্ট তেতিয়া আমাৰ আৰু এগৰাকী বাইদেউ চিনাকি আছিল ৰশ্মি গোস্বামী তেখেতেও মানে ফেশ্বন ছ'চাইটি শ্বিলঙৰ লগত ইনভল্ভ তেখেতৰ তাতে আমি আছিলোঁ ৰাতি
তেখেতে আমাক কলে নহয় নহয় ফ্যাশন সোসাইটির পর একটু বিউটি কন্টেস্ট তুমি এটা করবই লাগবে নকরিলে নহব রাতি রাতি মোক তেওঁলোকে শিকাইছে কেনেকে ক্যাটওয়াক করব লাগে কেনেকে মানে পোজ দিব লাগে মই এরাতিতে হেবো শিকি পেলাই আই জাস্ট ওয়েন্ট ফর আ লার্ক আর আই ওয়াজ সেইটো সময়ত মই পিছে এনাউন্সার আছিলো দূরদর্শনের গতিকে সেই ক্যামেরা ফ্রি হেৰিটো আছিলে অকমান মোৰ মানে ভয়স হয় খোৱা নাছিলো আৰু মানুহৰ আগত গতিকে তেনেকে হৈ গল ইট ওয়াজ বাই ফ্লুক পাই গলো আৰু মুনমুন সেন আহিছিল চিফ জাজ আৰু চিফ মিনিষ্টাৰ আছিলে পি এছ সাংমা তেখেতসকলে মানে ক্রাউন কৰিছিলে এৱার্ডটো দিছিলে হেইটো এটা ববিতা সময় এটা ইউনিক পৰিচয় দিলে জীবন সকলোবোৰ মোৰ হাততে পৰিছিল প্ৰথম চাইল্ড আৰ্টিষ্ট হিচাপে মই এটা চান্স পাইছিলো ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ চিনেমাত অনিৰ্বাণত 1979 মানত মই তেখেতৰ ছোৱালী আৰু মই খুব ভাল আমি অন্তৰংগ বান্ধৱী সংগীতাৰ দেউতাক তেওঁক মই তাহাঁতক ঘৰত ফুৰিবলৈ গৈছিল যেতিয়া মোক তেওঁ ছিলেক্ট কৰিলে গতিকে মই কোনো প্লেন কৰা নাই আজিলৈকে সেইটো তেনেকে মোৰ হাতত আহিল তেনেকে মই কালচাৰেল ৱৰ্ল্ডত মোৰ প্ৰথম ষ্টেপ বুলি ক'ব পাৰি আৰু ঠিক তেনেকেই দূৰদৰ্শনতো মই কলেজৰ ওচৰতে আছিল কাৰণে মই এদিন জাষ্ট সোমাই গৈছিলোঁ যে মই কিবা এটা শিকিব খুজিছোঁ বুলি তেতিয়া তাতে ডাইৰেক্টৰ আছিলে চক্ৰৱৰ্তী ৰণেন চক্ৰৱৰ্তী তেখেতে মোক ক'লে তুমি কিয় ডাইৰেকশ্যনত বিহাইণ্ড দ্য কেমেৰা যোৱা তুমি আগত আহা আমাক নিউজ ৰিডাৰ লাগে আমাক এমপ্লয়মেণ্ট নিউজৰ প্ৰেজেণ্টাৰ লাগে তেতিয়া তেওঁ মোক চিনাকি কৰাই দিলে ৰূপেন বৰা প্ৰডিউচাৰ আছিলে আৰু উত্তম বৰুৱা তেখেত প্ৰয়াত উত্তম বৰুৱা তেখেতসকলৰ লগত মোক চিনাকি কৰাই ক'লে তুমি কাইলৈৰ পৰা আৰম্ভ কৰা পঢ়িবলৈ তেনেকুৱা ধৰণৰ কথাবোৰ মই প্লেন কৰা নাই কেতিয়াও মানে গোটেইবিলাক বস্তুৱে তেনেকে আহিছে এতিয়া অলপমান আৰু অলপমান পলিটিক্সৰ কথা মাজলৈ আহোঁ যিহেতু আমি আমাৰ অনুষ্ঠান পলিটিকা আৰু পলিটিকাৰ এগৰাকী মাল্টি ফেচেট পাৰ্চনেলিটি সেইকাৰণে এটা ববিতাক কৈছোঁ ববিতাৰ পৰা মই জানিব বিচাৰিছোঁ যে ববিতাৰ এইবাৰ যিহেতু এই অভিযোগ আছে সাধাৰণতে মহিলাসকলে দলত যিমান গুৰুত্ব পাব লাগে গুৰুত্ব নাপায় এইটো দীৰ্ঘদিনীয়া এটা অভিযোগ আছে যে মহিলা প্ৰাৰ্থীক সহজে প্ৰাৰ্থিত্ব দিয়া নহয় মহিলাক যোগ্য পদত দিয়া নহয় এই অভিযোগ এই অভিযোগটোৰ সন্দৰ্ভত ববিতাৰ সময় কি ক'বলগীয়া আছে সেইটো আক্ষেপ থাকে কাৰণ পলিটিক্সটো এটা মেল ডমিনেটেড ফিল্ড আৰু তাত টিকি থাকিবলৈ অকণমান বহুত কিট ক'ব লাগিব ধৈৰ্য লাগিব আৰু পাৰ্চিষ্টেঞ্চ লাগিব এতিয়া মই মোকো বহুতে কয় যে তোমাক কিয় আগতে টিকেট নিদিলে মানে যিটো ভাল সময় আছিলে কংগ্ৰেছৰ সেইটো সময়টো মই বিচাৰিছিলো 2009 মই এইটো পোৱাৰ কথাই আছিলে লখিমপুৰৰ পৰা মই বিচাৰিছোঁ যিহেতু মোৰ দেউতাৰ ঘৰ তাত মোৰ মানে মাৰ ঘৰ তাত মোৰ শহুৰৰ ঘৰ লখিমপুৰত মাছখোৱাত সেইটো মোৰ বেষ্ট চান্স আছিলে মই বুলি কওঁ 2009 মই গোটেই যিমানবোৰ এম এল এ আছিলে সকলোৱে মোক ছাপৰ্ট কৰিছিলে সেইটো সময়ত কিন্তু কিবা এটা কাৰণবশতঃ বেলেগ এগৰাকী প্ৰাৰ্থীক চুজ কৰিলে লাষ্ট মিনিটত মোক দিছিলে কিন্তু লাষ্ট মিনিটত চুজ কৰিলে ৰাণী নৰহক দিলে এতিয়া কথাটো হ'ল সেইটো সময়ত যদি মোক সেই সময় উপযোগী কিছুমান কাম হ'ব লাগে বুলি মই ভাবোঁ লাইফত সেই সময়ত যদি মোক দিলেহেঁতেন মই জিকি গ'লোহেঁতেন কাৰণ ৰাণী নৰহো জিকিছে সেইটো সেই সময়ত 2009 আৰু মই জিকি যোৱা হ'লে মোৰ আজি গোটেই বেলেগ হৈ গ'লহেঁতেন বেলেগ পৰিৱেশ এটা হৈ গ'লহেঁতেন আৰু এতিয়া মোতকৈ জুনিয়ৰ মানুহখিনিয়ে যিখিনি মোৰ পিছত আহিছে তেখেতসকলে এম পি হৈছে বাৰু সেইটো ক'ব পাৰি যে মই সেইটো টাইমত যদি পাই গ'লোহেঁতেন ডেফিনেটলি বেলেগ হ'ব মই আৰু বেছি কাম কৰিব পাৰিলোহেঁতেন বহুতখিনি মই এক্সপিৰিয়েঞ্চ বুলি ক'ব পাৰিলোহেঁতেন নিজকে মানে কৰ্মক্ষেত্ৰত পলিটিকেল কৰ্মক্ষেত্ৰত সেইটো আক্ষেপ থাকে মানে এইটো এইটো অভিযোগ মানে ববিতা শৰ্মাই সত্য বুলি মানিব খুজিছে যে দলত মহিলাসকলক যিমান গুৰুত্ব দিব লাগে সেই গুৰুত্ব দিয়ে না গুৰুত্ব নহয় গুৰুত্ব দিয়ে কিবা কাৰণত মানে টিকেটটো হৈ নুঠেগৈ কিবা কাৰণত টিকেটটো হৈ নহয় সেইটো নহয় যে গুৰুত্ব নিদিয়ে বুলি ক'ব খোজা নাই কাৰণ মোকো এটা দায়িত্ব দিছিলে এটা অৰ্গেনাইজেশ্যন চলাবলৈ কাৰণে 10 বছৰ মই চান্স এটা পাইছো তাৰ কাৰণে মই কৃতজ্ঞ আমাৰ দলক কাৰণ সেইটোৱে মোক এটা অপৰ্চুনিটি দিছে আজি অসমত গোটেই নৰ্থ ইষ্টতে ফিল্ম আৰ্কাইভ নাছিলে কোনে জানে ফিল্ম আৰ্কাইভ নাই বুলি কিন্তু এইটো মই যিহেতু ফিল্ম ফাইনেন্স ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ দায়িত্বভাৰ গ্ৰহণ কৰিছিলোঁ মই এটা সুযোগ পালোঁ আৰ্কাইভ এটা কৰিবলৈ ফিল্মৰ আৰ্কাইভ এটা কৰিবলৈ মিউজিয়াম এটা কৰিবলৈ 9খন চিনেমা বনাই উলিয়াবৰ কাৰণে আমি চেষ্টা কৰিলোঁ আৰ্টিষ্ট ৱেলফেয়াৰ ফাণ্ড এটা আমি কৰিলোঁ যিটোত আমাৰ এতিয়া ধৰক কাৰোবাৰ কোনোবা আৰ্টিষ্টৰ যদি হাৰ্ট এটেক হয়
বা হসপিটালত যাবলৈ কিডনি হয় তেওঁলোকে পঞ্চাশ হাজাৰ টকাকৈ পায় কিন্তু এই আৰ্টিষ্ট ৱেলফেয়াৰ ফাণ্ড আৰ্টিষ্ট ৱেলফেয়াৰ ফাণ্ড পায় এইটো ডাইৰেক্টলি ফিল্ম ফাইনেন্স ডেভেলপমেণ্টত গলেই তেওঁলোকে সেইটো পাব সেইবোৰ আমি কৰিবলৈ মই এটলিষ্ট সুযোগ এটা পাইছোঁ এইটো নহয় যে দলে মোক সুযোগ দিয়া নাই মই এইটো ক'ব খোজা নাই দলে মোক বেলেগ ধৰণে সুযোগ দিছে যদি মানে নমিনেশ্যন নিদিলেও অন্য ধৰণে সুযোগ দিছে মই ৰাইজক সেৱা কৰিবলৈ এটা সুযোগ পালো এতিয়া এতিয়া যি দলৰ মুখপাত্ৰ জ্যেষ্ঠ মুখপাত্ৰ গতিকে ববিতা শৰ্মাই কি কব যেতিয়া ৰাইজৰ কাষ চাবিব বিজেপি দল বিজেপিৰ সোণোৱাল চৰকাৰৰ কোনবিলাক ব্যৰ্থতাক ববিতা শৰ্মাই আঙুলিয়াই দিয়া হব যে এইবিলাক ব্যৰ্থতাৰ কাৰণে চৰকাৰে এইবাৰ ৰাইজে কংগ্ৰেছ মানে বিজেপিৰ উচ্চ চাবিব নালাগে বা তেওঁলোকক ভোট দিব নালাগে কংগ্ৰেছক সমৰ্থন কৰিব লাগে আটাইতকৈ বেছি ডাঙৰ কথাটো হৈছে যে তেওঁলোকে যিবোৰ প্ৰতিশ্ৰুতি দিছিল সেইবোৰতো একো কৰাই নাই এতিয়া দুই কোটি চাকৰি দিব বুলি যিটো প্ৰতিশ্ৰুতি দিছিলে তেওঁলোকে যিটো পঁচিশ লাখকৈ প্ৰতি বছৰে আমাৰ ইয়াত হোৱা কথা আছিল সেইটোতো নায়েই প্লাছ ডিমনিটাইজেশ্যনৰ কাৰণে যিখিনি আঘাত হৈছে সৰু সৰু বেপাৰী সেইখিনিত একো কৰা হোৱা নাই সেইবিলাকতো মই বাদেই দিছোঁ কিন্তু আটাইতকৈ বেছি ডাঙৰ তেওঁলোকে কি অনিষ্ট কৰিছে আমাৰ ছচাইটিখনক বিভাজন কৰি পেলাই যিটো আজি তেওঁলোকে ধৰ্মৰ নামত ৰাজনীতি কৰিছে সেইটো আটাইতকৈ ডেঞ্জাৰাছ কথা মই ভাবোঁ যে আমাৰ নৱপ্ৰজন্মৰ কাৰণে আমাৰ ফিউচাৰৰ কাৰণে আমাৰ ল'ৰা ছোৱালীৰ কাৰণে আমাৰ গোটেই ছ'চাইটিৰ কাৰণে আমাৰ ছ'চাইটি আজি বিষাক্ত হৈ গৈছে আগতে আমি কেতিয়াও নাভাবোঁ কোন মুছলমান কোন বৌদ্ধ কোন জৈন আমি সেনেকৈ কেতিয়াও মানুহক ভবা নাছিলোঁ আগতে আমি কেতিয়াও নাভাবোঁ যে কোন ব্ৰাহ্মণ কোন শূদ্ৰ আমি সেনেকৈ কেতিয়াও মানুহক চোৱা নাছিলোঁ কিন্তু আজি মানুহে তেনেকৈ মানুহক চাবলৈ বাধ্য হৈছে কিহৰ কাৰণে কাৰণ সেই পৰিৱেশটো আনি দিছে সেই পৰিৱেশটো আটাইতকৈ বেয়া পৰিৱেশ লগতে আমাৰ যিটো চি এ কথাটো তেওঁলোকে সদায় কয় চি এ কথাটো তেওঁলোকে আজি আমি দেখিছোঁ যে বহুত মানুহ যি চি এৰ লগত জড়িত আছিলে তেখেতসকলেও এতিয়া ব্ৰেইন ৱাশ্ড হৈ গৈছে যে চি এ নাই মানুহটো অহা নাই কিন্তু চি এ এটা অ'পেন ড'ৰ এটা পলিচি যে মানুহ এতিয়া অহা নাই কিন্তু তুমি খুলি থৈ দিছা দুৱাৰ খুলি থৈ দিছা মানুহ আহিবলৈ কাৰণে তোমালোকে কৈ আছা যে বিদেশী তোমালোকে আনিব নালাগে এই ইয়াতে বিদেশী আনিব নালাগে তোমালোকে বিদেশীকে ৰঙা দলিচা দিছা তাত ভাষাৰ কোনো কথা নাই বিদেশী বিদেশী হয় নে নহয় বা তাত হিন্দু বা মুছলমান বুলি কোনো কথা নাই কৈছে যে ধৰ্মৰ নামত বিভাজন ঘটাইছে বিজেপিয়ে কিন্তু কংগ্ৰেছৰ বিৰুদ্ধে অভিযোগ আছে যে কংগ্ৰেছে দীৰ্ঘদিন ধৰি ধৰ্মীয় সংখ্যালঘু দুখন এটা নীতিলৈ যাৰ কাউণ্টাৰ প্ৰডাক্টিভ এইটো বিজেপিয়ে সুবিধা দিছে সেইটো সেইটো উত্তৰ ববিতা শৰ্মাই কি নহয় ডেফিনেট কেতিয়াও নহয় কেতিয়াও নহয় যদি সেইটো হলেহেঁতেন তেতিয়াহ'লে এ আই ডি এফ গঠন হ'লহেঁতেন জানো এ আই ডি এফ কিয় গঠন হ'ল এ আই ডি এফ আৰু বিজেপিৰ মাজত ডিফাৰেঞ্চটো এটা সময়ত সেইটোৱে আছিলে তথাপিতো আমি এইটো ক'ব নোৱাৰোঁ যে এ আই ডি এফ ইমান উগ্ৰ বিজেপি যিমান উগ্ৰ হৈ গৈছে আজি দিনে দিনে উগ্ৰতা দেখুৱাই গৈছে সেইটোৰ পৰা তেওঁলোকে আঁতৰি আহিবই লাগিব মানুহৰ মনত কিন্তু ববিতা শৰ্মাই কি ক'ব যে ববিতা শৰ্মাৰ কংগ্ৰেছলৈ এতিয়া এ আই ডি এফ দলৰ সৈতে জোট বন্ধ পাতিছে যিহেতু এইবাৰ নিৰ্বাচন আহিছে নিৰ্বাচন ধৰ্মীয় সংখ্যালঘু ভোটাৰসকলক একত্ৰিত কৰি ৰখাৰ স্বাৰ্থত কংগ্ৰেছে বিজেপিৰ সৈতে এ আই ডি এফৰ সৈতে মিত্ৰতা বান্ধিছে জোট বান্ধিছে এতিয়ালৈকে আমাৰ মিত্ৰতা হোৱা নাই কিন্তু চাবলৈ গ'লে বহু ঠাইত পঞ্চায়তত বিজেপি আৰু এ আই ডি এফো গঠন কৰিছে পঞ্চায়ত সেইটোতো নিশ্চয় জানা সেইটোতো সেইটোতো সত্য তেওঁলোকে যদি এ আই ডি এফ ইমানে অস্পৃশ্য বুলি ভাবিছিলে পঞ্চায়তত তেওঁলোকে কিয় কৰিছে নগাঁৱতে কৰিছে পঞ্চায়তত তেওঁলোকে কিয় গোটবন্ধন কৰি কাউন্সিল ফৰ্ম কৰিছে তেওঁলোকৰ কথাবোৰ এটা কৰে এটা কাশ্মীৰত তেওঁলোকে কয় পি ডি পিৰ লগত কিয় কৰিছে তেতিয়াহ'লে পি ডি পি আৰু এ আই ডি এফ কি একে নহয় নেকি আৰু এ আই ডি এফ যিমানে যি নহওক তেওঁলোকে মানুহৰ মাজত এটলিষ্ট তেওঁলোকক আমি দেখা নাই যে বিভাজন সৃষ্টি ধৰ্মক লৈ তেওঁলোকে ইমান মানুহৰ মাজত বিভাজন কৰা আমি দেখা নাই বিজেপিয়ে যিমান কৰিছে বিজেপিয়ে যিমান কৰিছে আৰু এটা কথা মই এইটোৱে ক'ব খোজোঁ যে আমাৰ দলত হিন্দু মুছলমান বুলি কোনো নাই সকলোৱে আমাৰ দলটো হৈছে ইনক্লুচিভ এটা দল সকলো ধৰ্মৰ মানুহ আমাৰ আহিব পাৰে আমি কাকো অস্পৃশ্য বুলি নাভাবোঁ যে এই মুছলমান হ'লে যে অস্পৃশ্য আমি নাভাবোঁ ই জৈন হ'লে অস্পৃশ্য বা বেংগলী বা অমুক হ'লে মাৰোৱাৰী হ'লে অস্পৃশ্য আমি নাভাবোঁ আমি সকলোকে আঁকোৱালি লওঁ গতিকে তাত মুছলিমো আহিব পাৰে তাত জৈনো আহিব পাৰে তাত বৌদ্ধও আহিব পাৰে সকলো আহিব পাৰে আমাৰ আৰু এতিয়া ধৰক কা বিৰোধিতা কৰিছে আপোনালোকে আৰু কা বিৰোধিতাৰ নামত এতিয়া মানে অসমত আৰু কেইবাজন নতুন দল হৈছে কেইবাটাকে অসম জাতীয় পৰিষদ গঠন হ'ল তাৰ আগতে অখিল গগৈ তেওঁলোকৰ এটা দল হৈছে অজিত ভূঞাৰ ডাঙৰীয়াৰ এই আঞ্চলিক গণমৰ্চা আছে গতিকে কি ভাবে যে এই দলবিলাকৰ ক্ষেত্ৰত কি ক'বলগীয়া আছে তেওঁলোকে নতুন এটা দল কৰিব খুজিছে
ৰিজনেলিজিমৰ কথা তেওঁলোকে কাৰণ বহুতৰ যিটো এটা আস্থা আছিলে এজিপিৰ ওপৰত ৰিজনেল পাৰ্টি হিচাপে সেইটো আস্থা আজি হেৰুৱাই গৈছে কাৰণ এজিপি নিজৰ অস্তিত্ব নাইকিয়া হৈ গৈছে সকলোৱে বিজেপিলৈ গুচি গ'ল গতিকে এটা ৰিজনেল পাৰ্টি ওলাইছে আমি চাব লাগিব কি হ'ব কি নহ'ব মানুহে কেনেকৈ আকোৱালি ল'ব নে নল'ব সেইটো এতিয়াও কংগ্ৰেছৰ মহাজোট বন্ধনৰ প্ৰতি কিন্তু এইবিলাক বিশেষ সহায় দিয়া পৰিলক্ষিত হোৱা নাই অকল এআইডিএফ আগবাঢ়িছে আমিতো বিচাৰিছো আমাৰ দুৱাৰ সকলোৰে কাৰণে খোলা আমি বিচাৰিছো সকলো আহিব লাগে যদি তেওঁলোকে বিজেপি বিৰোধিতাই কৰিছে আমিওতো বিজেপি বিৰোধিতা কৰিছো গতিকে আমাৰ লগত হাত মিলোৱাত কি প্ৰব্লেম আছে মই তাত একো দেখা নাই কিহৰ কাৰণে যদি এইটো ইগোৰ কথা ইগো হ'ব নালাগে পলিটিক্সত ইগো থাকিব নালাগে কাৰণ তুমি এটা লাৰ্জাৰ ইণ্টাৰেষ্টত কাম কৰিব লাগিব আমি এটা সামূহিক ভালৰ কাৰণে কাম কৰিব লাগিব তাত আমি আমি কংগ্ৰেছক বেয়া পাওঁ এআইডিএফক বেয়া পাওঁ হেয়াক বেয়া পাওঁ কিন্তু যি আজি অনিষ্ট কৰি আছে যি আমাৰ ছচাইটিক আজি অনিষ্ট কৰি আছে আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত অনিষ্ট কৰি আছে আমি তাৰ এগেইনষ্টে থিয় হ'ব হ'লে একগোট হ'বই লাগিব এতিয়া মানে এই যিটো জোট বন্ধন হ'বলৈ গৈ আছে কাৰ সেইটো এতিয়া ক'ব নোৱাৰি কাৰণ বিজেপিৰ সুবিধা হ'ব নে বাকীবিলাকৰ সুবিধা হ'ব সেইটো সময়ে ক'ব মানুহে কি ধৰণে লয় সেইটো মানুহৰ ওপৰতো ডিপেণ্ড কৰিব মানুহে কি ধৰণে লয় কি আশা এইবাৰ নিৰ্বাচনত কংগ্ৰেছে কেনেকুৱা ফল দেখুৱাব বুলি আপোনালোকে আশা কৰিছে আমাৰ ভাল হ'ব বুলি আমি ভাবিছো বহু ঠাইতে আমাৰ ৰেছপঞ্চ বেয়া নহয় আৰু গ্ৰাছৰুট লেভেলত মানুহৰ বহুত প্ৰব্লেম হৈছে লকডাউন তেওঁলোকে যিটো ধৰণে ছাডেন লকডাউন দি দিছে সেইটো কাৰণে বহুত ক্ষতি হৈছে বহুত বিজনেছ ডাউন হৈ গৈছে বহুত বন্ধ হৈ গৈছে আজি যদি লকডাউনটো তেওঁলোকে এটা প্লেনিং প্লেন ৱেট কৰিলেহেঁতেন আজি এই অৱস্থা নহ'লহেঁতেন কালি পাৰ্লিয়ামেণ্টত তেওঁলোকৰ তথ্যই নাই কিমান মাইগ্ৰেণ্টছ ৱৰ্কাৰ্ছ ঢুকাইছে কিমান মাইগ্ৰেণ্টছ ৱৰ্কাৰ এফেক্টেড হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ সেই তথ্যই নাই যদি ইমান ডাঙৰ এটা ঘটনা হৈ গ'ল মাইগ্ৰেণ্টছৰ কিমান ডাঙৰ এটা ঘটনা গোটেই পৃথিৱীত মানুহে আজি ক'বলৈ ধৰিছে ইণ্ডিয়াৰ মাইগ্ৰেণ্টছৰ এনেকুৱা প্ৰব্লেম হৈছে বুলি সেই প্ৰব্লেমটো তেওঁলোকৰ তথ্যই নাই পাৰ্লিয়ামেণ্টত সেই দলক আপুনি কেনেকৈ আমি মানুহে বিশ্বাস কৰিব বা কেনেকৈ আস্থাত ল'ব শেষত আহিছোঁ সোণোৱাল চৰকাৰৰ প্ৰদৰ্শনৰ বিষয়ৰ সন্দৰ্ভত কি ক'বলগীয়া আছে ববিতা শৰ্মা কিহৰ বিষয়ে সোণোৱাল চৰকাৰৰ প্ৰদৰ্শনৰ সন্দৰ্ভত এতিয়াতো সকলোৱে তেওঁলোকৰ মাজত বিভাজন এটা আছে বুলি কৈয়ে আছে আমি পাই আছোঁ মই অলপতে কৈছোৱেই মুখ্যমন্ত্ৰী কেন্দ্ৰিক যিটো সংঘাত সেইটোৱে এতিয়া সেইটো এফেক্ট কৰিব ডেফিনেটলি অকল বাহিৰৰ পাৰ্টি ফৰ্ম হোৱা বা গঠন হোৱাটোৱে এফেক্ট নকৰে তেওঁলোকৰ মাজত যিটো ভিতৰুৱা সংঘাত মুখ্যমন্ত্ৰী আৰু ফাইনেন্স মিনিষ্টাৰ বা হেল্থ মিনিষ্টাৰ তেখেতৰ ছুপাৰ চি এম যি আছে তেখেতসকলৰ মাজত যি সংঘৰ্ষ এটা হৈছে সেইটো নিশ্চয় ভাবোঁ মই ভাবোঁ যে এফেক্ট কৰিব মানুহৰ মানসিক মানুহৰ পৰা মানুহৰো এটা দৃষ্টিত তেওঁলোকে কেনেকৈ উপস্থাপন কৰিব মানুহে কেনেকৈ ভোট দিব সেইটোৰ ওপৰতো ডিপেণ্ড কৰিব আৰু শেষত অসমবাসীলৈ কি আহ্বান থাকিব বহুতে সময় অসমবাসীলৈ মই এইটোৱে ক'ব খোজোঁ যে আপোনালোকে সদায় বিবেকত ভোট দিব লাগে কাৰণ আমি বহু সময়ত দেখোঁ যে কোন লিডাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট চেণ্ট্ৰেলত আছে কোন লিডাৰে কেনেকৈ আগবাঢ়িব সেইটো নাচাই পেলাই তেওঁলোকে কোন দল আহিলে ভাল হ'ব কোন দলে মানুহৰ ভালটো কৰে মানুহক বিভাজন নকৰে কাৰণ সেই বিভাজনটো আজি আমি মই এটা কথা কওঁ ইয়াতে যে পাৰ্টিশ্যনত যেতিয়া মানুহ হিন্দু মুছলিমৰ ৰাইটছ হৈছিলে সেইখিনি ঠিক কৰিবলৈ কাৰণে হিন্দু মুছলিমৰ মাজত যিখিনি ভাল ভাৱ এটা আনিবলৈ কাৰণে আজি 70 বছৰ লাগিলে মানুহে পাহৰি গৈছিলে এইবোৰ কথা কিন্তু আজি সেই ফিলিংটো আকৌ উদগনি দিছে উদগনি দি আমাৰ গোটেই হেট যিটো হেট কালচাৰ মানুহে মানুহক হেট কৰা যিটো কালচাৰ সেইটো আজি আৰম্ভ হৈছে সেই কালচাৰটো আমি একচেপ্ট কৰিম নে আমি একচেপ্ট নকৰোঁ ঘৃণা ৰাজনীতি সেই ৰাজনীতিটো আমি একচেপ্ট কৰিম নে নকৰোঁ সেইটোহে আচল কথা আজি আজি সেইটো মানুহে বিবেচনা কৰি পেলাই ভোট দিব লাগে বুলি মই ভাবোঁ কিন্তু যিটো আমাৰ ইয়াত কংগ্ৰেছে তিনিটা টাৰ্ম ইয়াত শাসন কৰিছিল তিনিটা কাৰ্যকাল তৰুণ গগৈ মুখ্যমন্ত্ৰীত্বৰ কালত সেই সময়তো কংগ্ৰেছৰ বিৰুদ্ধে বহুবিলাক অভিযোগ আছিল দুৰ্নীতি ভ্ৰষ্টাচাৰ বিভিন্ন অভিযোগ সেই সময়ত আৰু শেষত 2016 চনত অসমৰ ৰাইজে অতিষ্ঠ হৈ কংগ্ৰেছক শাসনৰ পৰা ক্ষমতাচ্যুত কৰি বিজেপিক শাসন বাঢ়িলে সেই কথাটো মানুহে পাহৰিছে ইমান সহজে অসমৰ মানুহে মানুহে এইটো বুজিব লাগিব যে 15 বছৰ আগত কেনেকুৱা আছিলে 15 বছৰ সময়খিনিত কিমান চেঞ্জ হৈ গ'ল
অবশ্যই কেতিয়াবা এনেকুৱা হয় যে বহু লৰাছালি নতুন ভোটার্স তেওঁলোকে আগৰ কথাবোৰ পাহৰি গৈছে যে সন্ত্ৰাসবাদৰ যেটো দিন আছিলে পাৰ কৰি গৈছিলোঁ আমি সেইবোৰ তেওঁলোকে পাহৰি গৈছে কাৰণ তেওঁলোকে নাছিলে হেতু সময় তেওঁলোকৰ মাক দেউতাকে জানে যে 2001ৰ আগত অসম কি আছিল 2015 বছৰে কংগ্ৰেছ চৰকাৰে কি কৰিলে চেঞ্জ এটা কৰি দিলে ইকনমিক চেঞ্জ কৰিলে চৰকাৰী চাকৰিয়ালসকলক চাকৰি মানে দৰমহা দিয়া আৰম্ভ কৰিলে সেই তেনেকুৱা ধৰণৰ বহুত কাম কৰিলে রাস্তা ঘাট বিল দলং সলং যান করলে কবলে মানে মোর হেই নাই আর ফিঙ্গার টিপস এটা নাই কিন্তু মানুষ দেখে সচক্ষে দেখি আছে কি করে আছে গতি ভ্রষ্টাচারের কথা যদি কবলে যায় যার এগেনস্ট আটাইতক বেশি ভ্রষ্টাচার আছে সেইবিল মানুষতো বিজেপিত গেছে আজি যানব জায়গা আমি দেখা পাইছো বহু ঠাইতে আমি দেখা পাইছোকে ধরে গতি ভ্রষ্টাচার তো ইজ এ ভেরি রিলেটিভ টার্ম মানুহেতো ভ্রষ্টাচার বুলি পেলায়তো আজি তেওঁলোককতো ভোট নিদিয়াকে থাকা নাই সেইবোর মানুহ যিবোর মানুহ অন্য দললৈ গৈছে আমার দলরে বহুত মানুহ গৈছে তেওঁলোককতো ভোট নিদিয়াকে থাকা নাই তেওঁলোককতো ভোট দিছে তাহলে এবার সরকার গঠন করব বলি কংগ্রেস পুরা মানে দৃঢ় সাজু আমি সাজু আর মই ভাবু যে অসমৰ ৰাইজে এই ভুলটো যাতে আকৌ নকৰে এনে ধৰণৰ ভুল যাতে নকৰে বিবেচনা কৰি ভোট দিয়ে তেওঁলোকে বিচাৰিছিলে পৰিৱৰ্তন আর সেই পরিবর্তনের পরে পরিত্রাণ বিচারে নে নিবিচারে ওপর কথা ঠিক আছে আমি ববিতা শর্মা প্রদেশ কংগ্রেসের সাধারণ সম্পাদক দলের জ্যেষ্ঠ মুখপাত্র বিভিন্ন বিষয় আলোচনা করল নিশ্চয় রাজনৈতিক সপোন আছে কৈছে যে মই বহুত আগতে কংগ্রেসের টিকিট বিচারিছিল এমপি এমপির কারণে টিকিট নাপালো ভূমি নহয় যি নহোক রাজনৈতিক সপোন আছে সেইবিলাক বাস্তবায়িত হোক এই কামনা করলো আর আমার বিশেষ অনুষ্ঠান পলিটিকার মাজের মই প্রণয় বরদলৈ বিদায় লিছো। Yeah.